আপোনালকে চাই আছে বহাগতে পাতি যাম বিয়া এইবাৰ সময় হৈছে আপোনালকলৈ জোৰা নাম পৰ্ব আগবঢ়াই দিয়া আৰু এই নামৰ পৰ্বৰে সৈতে আমাৰ মাজত উপস্থিত হৈছেহি কইনা পক্ষ হৈ শান্তিপুৰ গোলাঘাটৰ পৰা অহা জাগৃতি মহিলা সৰা নমস্কাৰ আৰু দৰা পক্ষ হৈ আমাৰ মাজত উপস্থিত হৈছেহি এক নং বামুনপাৰা মংগলদৈৰ পৰা অহা হাতকৰি নামতি দল নমস্কাৰ গতিকে আপোনালোকে নিশ্চয় গম পাইছে যে আমাৰ এইবাৰৰ পৰ্ব হৈছে জোৰা নামৰ পৰ্ব আৰু এই পৰ্বত হাঁহি ধেমালিৰে আমি অব্যাহত ৰাখিম এই শিতান গতিকে হাঁহি ধেমালিৰ লগতে কিছু অভিনয় এইখিনি আপোনালোকে ৰাখিব বুলি আমি আশা কৰিব পাৰোঁনে নিশ্চয় গতিকে আমি আৰম্ভ কৰোঁ বিয়ানাম প্ৰথমতে মই কইনাৰ পক্ষক অনুৰোধ জনাম বিয়ানাম ধৰিবলৈ ঘৰৰ নামতিবোৰ হাই খাত কালি গোসানী মা দুৰ